নমস্কাৰ জনাইছোঁ আপোনালোক সকলোলৈকে আমাৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। পবিত্ৰ ভাদ মাহৰ ঢেকীয়াখোৱা বৰনামঘৰ আৰু মইনাপৰীয়া নামঘৰ ৰাতি নামঘৰৰ পৰিৱেশখিনি অকণমান আপোনালোকক দেখাব বিচাৰিছোঁ। আমি আহি আছোঁ মইনাপৰীয়া নামঘৰলৈ। মইনাপৰীয়া নামঘৰলৈ আহিবলৈ হ'লে যোৰহাট লাডুগড় চাৰিআলিৰ পৰা 2 কিলোমিটাৰ সোমাই আহিব লাগিব। আমি আহি পালোহি। এয়া হৈছে মইনাপৰীয়া নামঘৰৰ বাহিৰৰ পৰিৱেশখিনি। ভিতৰত নাম চলি আছে। এয়া আমি নামঘৰৰ বাহিৰতে ধূপ চাকি তেল কিনি ল'লোঁ আৰু আমি এখন শৰাই লৈ আহিছিলোঁ। শৰাইখন আগবঢ়াবলৈ কৈছে মোৰ লগৰজনে। মই এয়া ধূপ চাকি তেল লৈ পেলাই ৰখি আছোঁ। তেখেত আহিলে আমি চাকি জ্বলাবলৈ যাম। এয়া আমি চাকি জ্বলাবলৈ গৈ আছোঁ চাকি দিয়া ঘৰলৈ। এয়া দেখা পাইছে চাগে চাকি জ্বলি থকা, তাতে আমি চাকিখিনি জ্বলাই ল'ম। আমাৰ চাকি জ্বলাই হৈ গৈছে আৰু এতিয়া মই ধূপখিনি জ্বলাই লৈছোঁ। আমাৰ চাকি দিয়া হৈ গ'ল। এয়া মই অকণমান দেখাই দিছোঁ আপোনালোকক চাকি দিয়া ঘৰটো, মইনাপৰীয়া নামঘৰ। চাকি জ্বলাই আহি আমি এয়া নামঘৰৰ ভিতৰত সেৱা কৰি ল'লোহি। আমি এয়া মইনাপৰীয়া নামঘৰৰ পৰা যাব ওলাইছোঁ। আমি এতিয়া গৈ আছোঁ ঢেকীয়াখোৱা বৰনামঘৰলৈ। ঢেকীয়াখোৱা বৰনামঘৰলৈ মেইন ৰাস্তাৰ পৰা 3.5 কিলোমিটাৰমান সোমাব লাগে। এখন ঢেকীয়াখোৱা গেট পাৰ হৈ আহিছোঁ। এতিয়া নামঘৰ পাইছোঁহি। এয়া নামঘৰত ভক্তসকলৰ খুব ভিৰ হৈ আছে। এয়া মই অকণমান বাহিৰৰ পৰা দেখাই দিছোঁ। আমাৰো ইয়াত শৰাই এখন দিব আছে আৰু চাকি জ্বলাব আছে। খুব ভিৰ হৈ আছে নামঘৰত। আপোনালোক চাগে সকলো আহিছিল নামঘৰলৈ। এয়া চাকি জ্বলোৱা ঘৰ। এয়া আমাৰ চাকি জ্বলোৱা হৈ গ'ল। নামঘৰত এনেকৈ চাকিখিনি জ্বলি থাকিলে কিমান যে ভাল লাগে।
আমি ধূপ চাকি জ্বলাই আহিয়ে নামঘৰ সেৱা কৰিবলৈ ৰখি আছোঁ। নামঘৰ ভিতৰতো ভিৰ হৈ আছে। এইটো হৈছে ঢেকীয়াখোৱা নামঘৰৰ পাছফালে থকা পুখুৰীটো, দেখিবলৈ যে কিমান যে ধুনীয়া লাগিছে। এয়া হৈছে শ্ৰী শ্ৰী মাধৱদেৱে ভৰি ধোৱা মহাভাগ বুলি কয়। এই মহাভাগটোতে তেখেতে ভৰি থৈ পেলাই ভৰি ধুইছিলে। এইটো ঘৰ হৈছে শৰাই লোৱা ঘৰ। এইফালে প্ৰসাদ বিতৰণ কৰে। এয়া নামঘৰৰ বাহিৰৰ পৰা দেখাইছোঁ। আহিব এদিন নামঘৰলৈ সকলো, আৰু নামঘৰলৈ আহিলে মন চনবিলাকো ভাল লাগিব, পবিত্ৰও লাগিব। সকলো এদিন আহিব সেৱা ল'বৰ কাৰণে। আৰু মোৰ ভিডিঅ'টো ইমানেই আছিলে, চাই কেনেকুৱা পালে জনাব। যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে, সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। মোৰ আহিবলগীয়া নতুন ভিডিঅ'খিনি ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আৰু ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ থাকিল আপোনালোক সকলোকে।